হেল্ল' গাইজ, স্বাগতম জনালোঁ আজি এটা নতুন ভিডিঅ'লৈ। আপোনালোকৰ আশা কৰোঁ সকলো ভালে আছে। আজি যাব ওলাইছোঁ যিহেতু কাজিৰঙা আৰু এইফালে নগাঁও মৃত্যুঞ্জয় মন্দিৰ আজি সকলো ভ্ৰমণ কৰিম। আপোনালোকে চাই থাকিব, ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব আৰু বলক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাইনেলি গাইজ আহি পালোঁ কাজিৰঙা আৰু দেখিলোঁ ৰাস্তাৰ পৰাই গঁড়বিলাক জীৱ জন্তুবিলাক খা খাই আছে। আৰু দেখিলোঁ যে গাইজ ইয়াতে অলপ আগত এটা মন্দিৰ দেখিলোঁ, সেই মন্দিৰটো বহুত মানুহ দেখিলোঁ। সেই মন্দিৰটোত যাম আৰু সেয়া এটা ল'ম গাইজ, সেই মন্দিৰটোত সেয়া লৈ আমি আগত আকৌ লৈ যাম আপোনালোকে চাই দিম। গাইজ ফাইনেলি আমি কাজিৰঙাৰ পৰা পূজা দি ওলাই আহিলোঁ। এতিয়া আমি গৈ আছোঁ মৃত্যুঞ্জয় মন্দিৰ, যিহেতু এইফালে উজ্জ্বলতা পূৰা ঘুমাই গ'ল আৰু এইফালে মই গাড়ী চলাই আছোঁ। আৰু আজি গাড়ী চলাই ভাল লাগিছে, কাৰণ কিয় মানে জাম নাই, মানে একদম মানে গাড়ী মটৰ নাই, একদম সুন্দৰ খোলা ৰাস্তা, বহুত ভাল লাগিছে। আৰু আমি মৃত্যুঞ্জয় মন্দিৰ পাবৰ কাৰণে আৰু 4 কিলোমিটাৰ, 2 কিলোমিটাৰ, 3 কিলোমিটাৰ মান এনেকুৱা কিবা এটা আছে, যাই পাম আৰু বেছি দূৰ নাই। বলক আমি মৃত্যুঞ্জয় মন্দিৰত যাই পোৱাৰ লগে লগে সকলো দিশাম আপোনালোকে চাই থাকিব, ভিডিঅ'টো স্ক্ৰাইব নকৰিব, ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব। গাইজ ফাইনেলি আহি পালোঁ মৃত্যুঞ্জয় মন্দিৰ আৰু এই মৃত্যুঞ্জয় মন্দিৰত এইটোৱে সুবিধা, যিহেতু ইয়াতে গাড়ী পাৰ্কিং পইচা 1 টকা দিব নালাগে। দোকানীবিলাকে মানে গাড়ীবিলাক মানে মেনেজ কৰে, ক'ত ৰাখিব লাগে, কেনেকুৱা ৰাখিব লাগে, দাদাবিলাকে বহুত ধুনীয়াকৈ দেখায়। গাইজ আমি এতিয়া পূজা দি ভিতৰৰ পৰা ওলাই আহিলোঁ আৰু বাহিৰৰ পৰা দৃশ্য চাই লওক গাইজ কিমান সুন্দৰ। গাইজ আপোনালোকে মৃত্যুঞ্জয় মন্দিৰ আহিলে আপোনালোকে ভালকৈ ভাত এগাজ খাই যাব বিচাৰে নেকি, বা ভালকৈ ভাত এগাজ খাব নাপায় নেকি? আমি এইখন হোটেলত ভাত খালোঁ, মানে এইখন ৰেষ্টুৰেণ্টত আমি ভাত খালোঁ, বহুত টেষ্টি হৈছে, বহুত সুন্দৰ হৈছে। 70 টকাত আপোনালোকে 10 বিধ আইটেম পাই আছে, 10 বিধ আইটেম দিছে দাদাই। আৰু দাদাৰ পৰা এই ৰেষ্টুৰেণ্টখনত কিবা সুবিধা আছে না নাই, বা আপোনাৰ এই ৰেষ্টুৰেণ্টখনত ৰেষ্ট ৰুম আছে নেকি, সকলো দাদাৰ পৰা জানি ল'ম। দাদাক বলকচোন, আমি দাদাৰ পৰা, দাদাৰ মুখেদি আমি জানি লওঁ। আহিব আপোনালোক আমাৰ মহামৃত্যুঞ্জয় মন্দিৰৰ 100 মিটাৰ আঁতৰত জোনবিল নামৰ এখন ৰেষ্টুৰেণ্ট আছে, তাত 70 টকাত 10 বিধ আইটেম অসমীয়া থালি খাব পাৰিব, মাছ মাংস খালেও আহিব পাৰিব। মাছ মাংস কি পাব? মাছ আপোনাৰ লোকেল ৰৌ পাব, লোকেল চিকেন পাব, তাৰপিছত সৰু মাছ পাব, ব্ৰইলাৰ পাব, মটন পাব, সকলো পাব, আহিব আপোনালোক। আৰু ৰেষ্টুৰেণ্টৰ নাম? মোৰ ৰেষ্টুৰেণ্টখনৰ নাম হ'ল জোনবিল হোটেল এণ্ড ৰেষ্টুৰেণ্ট। আমাৰ পিছফালে কটেজো আছে, কোনোবাই যে ৰেষ্ট ল'ব পাৰে ৰেষ্টো ল'ব পাৰিব, আৰু হোমষ্টেও আছে আমাৰ। ঠিক আছে।